নমস্কাৰ ইউটিউবৰ সমূহ বন্ধু বান্ধৱীলৈ মই হিয়া ভৰা মৰম জনাইছোঁ আৰু মোৰ অনুষ্ঠানটোলৈ মই সকলোকে স্বাগতম জনাইছোঁ। আজি মই কল পচলা ৰান্ধিম। এয়া আঠিয়া কলৰ গছৰ এই মাজৰখিনি মই লৈ লৈছোঁ আৰু এই পচলাখিনিৰ আমি জুতি লওঁ। পচলাখিনি মই এনেকৈয়ে চকলীয়াই কাটিছোঁ। ইয়াতে থকা এই আহবিলাক ফুটাৰ দৰে এইবিলাক এনেকৈ পেলাই দিছোঁ। এতিয়া মই এইখিনি পটাত থেকেচি ল'ম। তাৰপিছত মই কেনেদৰে ৰান্ধো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইখিনি বস্তু মই পচলাৰ আঞ্জা ৰান্ধিবলৈ ৰেডি কৰিছোঁ। এয়া সৰিয়হ পিচি লৈছোঁ, নহৰু, আদা, তাৰপিছত পিঁয়াজ, এই শুকান জলকীয়া, তাৰপিছত আৰু এইখিনি মই কলাখাৰ আৰু সৰিয়হ, কেঁচা জলকীয়া, তাৰপিছত শুকান জলকীয়া, নহৰু দি শুকান কৰি মই এইখিনি বটি লৈছোঁ। আপোনালোকে মাজত এনেকৈয়ে ব্ৰাছেৰে অকণমান তেল লৈ ল'ব। তাৰপিছত এই বটি থোৱা এই সৰিয়হ আৰু পচলাখিনি ইয়াতে এনেকৈ দি দিব। এইবিলাক পাতত মেৰুৱাই দিলে ভাল। য'ত পাত পাবলৈ টান তাত এনেকৈ পানীটো অলপ পালত কৰি এইখিনি শুকাই ল'ব। জুইটো একেবাৰে ল' ফ্লেমত ৰাখি এনেকৈ অলপ পালত কৰি এনেকৈ বস্তুটো এনেকৈ দি থাকিব। এইটো মই ল'ৰ কেৰাহী লৈ লৈছোঁ। ল'ৰ কেৰাহীত ৰান্ধিলে আঞ্জাবিলাকৰ ৰংবিলাকো ভাল হয়। ইয়াতে মই তেল দি লৈছোঁ আৰু এতিয়া মই ইয়াতে বটি থোৱা নহৰুখিনি দিম। তাৰপিছত এয়া পিঁয়াজ দি দিছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ মই এয়া পাঁচফোৰণ দি লৈছোঁ মই ইয়াতে, আৰু ইয়াতে মই দি ল'ম হালধি। আৰু এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম। এইখিনি ধুনীয়াকৈ ভজা হোৱাৰ পিছত এতিয়া ইয়াতে মই দি লৈছোঁ বটি থোৱা কলপচলাখিনি। এনেকৈয়ে পানীখিনি শুকুৱাই যোৱালৈকে মই ভাজি আছোঁ। এতিয়া মই ইয়াত জোখমতে নিমখখিনি দি লৈছোঁ। তাৰপিছত মই ঘৰতে বনোৱা এই আঠিয়া কলৰ মূৰাৰ এই কলাখাৰটো বনাইছোঁ, তাৰে 2 চামুচমান দিম। এয়া ৰঙা হৈ গৈছে। তাৰপিছত এনেকৈ লৰাই আছোঁ। আপোনালোকক ইয়াত মই সৰিয়হখিনি দি দিছোঁ। এয়া বটি থোৱা সৰিয়হখিনি দি দিছোঁ। এইখিনি কল পচলা চাওকচোন কেনেকুৱাকৈ পানীখিনি শুকাই গৈছে। কলপাতত মেৰাই দিলে ভাল হয়, গোন্ধটো ধুনীয়া ওলায়, কিন্তু কলপাত নাপালে এনেকৈও কল পচলাখিনি সেকি খাব পাৰি। মোৰ পচলাৰ আঞ্জাখন হৈ গ'ল। ইয়াতে চানা মাছ দিলে বৰ ভাল হয়, দৰিকণা, পোৱান মাছ দিলে বৰ সোৱাদ লাগে। মই কিন্তু এইবিলাক একো দিয়া নাই। মোৰ পচলা আঞ্জাখন হৈ গ'ল।
যদি মোৰ অসমীয়া থলুৱা এই ৰেচিপি দুটা ভাল পালে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। শেষত মোৰ অনুষ্ঠানটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নমস্কাৰ।